আৰু প্ৰথমতে আমাৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এটা ভিডিঅ' লৈ আহিছোঁ গুণোৎসৱৰ। মই সেইদিনা ভিডিঅ'টোত কৈছিলোঁ যে 21 তাৰিখে মই যদি পাৰোঁ ভিডিঅ' বনাই আপোনালোকক দেখাব চেষ্টা কৰিম। আৰু ভিডিঅ' বনাইছোঁ, বনাই পেলাই এতিয়া আপোনালোকক মানে অলপমান ক্লিপ দিছোঁ, আপোনালোকক দেখাম। এতিয়া আপোনালোকে সকলোকে চাই থাকক। যদি আৰু আমাৰ চেনেলত নতুনকৈ আছে, চেনেলটো প্লিজ ছাবস্ক্ৰাইব, এনেকুৱা হাতে থকা বেলাগলটো দবাই দিব। বলক আজিৰ ভিডিঅ'টো আমি দেরি নকৰি আৰম্ভ কৰোঁ। আৰু আজি তৃতীয় দিন, আৰু মানে আজি গুণোৎসৱ শেষ হ'ল আমাৰ। আৰু মানে পাত্ৰ বা শেষৰ পিছত পৰীক্ষা আৰম্ভ হৈছে। তাৰপিছত পৰীক্ষা শেষৰ পিছত এটা অনুষ্ঠান আছে, অনুষ্ঠানটো আপোনালোকক দেখাই দিছোঁ এবাৰ, আপোনালোকে চাওক। তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, বিদ্যালয়ৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ।